লেখাপানীত অনা অসমীয়াৰ গুণ্ডাগিৰি, ভূমাফিয়াৰ ৰূপত অনা অসমীয়াৰ অসাধু ব্যৱসায়ী। এই দৃশ্য চাওক, কেনেকৈ এজন অনা অসমীয়াই এটা পথ বেদখল কৰিছে। ৰাস্তাৰ ওপৰত শৌচাগাৰ পকী টেংকী নিৰ্মাণেৰে বেদখলৰ প্ৰস্তুতি চলাইছে। তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা ৰাজচক্ৰৰ ডিৰাপ মোজাৰ অন্তৰ্গত লেখাপানীত 315 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা লেখাপানী আঞ্চলিক বন বিভাগৰ কাৰ্যালয় আৰু বন পৰিদৰ্শন ভৱনলৈ অহা যোৱা কৰাৰ মূল পথটো কাষতেই থকা ৰাধেশ্যাম আগৰৱালাৰ নামৰ ব্যৱসায়ীজনে বেদখল কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। আৰু এই অনুষ্ঠান দুটাৰ উপৰিও পাঁচফালে থকা প্ৰায় 50টা পৰিয়াল সাপ্তাহিক বজাৰত অহা জনসাধাৰণ তথা বিভিন্ন সময়ত বন বিভাগে জব্দ কৰা কাঠ, কয়লা, শিল, বালি ইত্যাদি ডাঙৰ ডাঙৰ গাড়ী অহাৰ একমাত্ৰ পথ এয়া। উল্লেখযোগ্য যে কি ক্ষমতাত ৰাগীত বলিয়ান হৈ এই অনা অসমীয়া ব্যৱসায়ীগৰাকীয়ে ঐতিহ্যমণ্ডিত পথটোৰ ওপৰত শৌচাগাৰ নিৰ্মাণ কৰি বেদখল কৰিবলৈ সাহস পালে, সেইটো ৰহস্যজনক বিষয়। আৰক্ষী প্ৰশাসনক কেৰেপ নকৰে, লগতে সমগ্ৰ বিষয়টো এতিয়া মাৰ্ঘেৰিটা মহকুমাধিপতি আৰু ৰাজচক্ৰ বিষয়াক লিখিত ৰূপত জনোৱা হৈছে। পৰৱৰ্তী সময়ত প্ৰশাসনে কি ব্যৱস্থা হাতত ল'ব সেয়া লক্ষণীয় হ'ব। হয়, মই কথা পাতিছিলোঁ। মই মানে ৰাইজৰ ফালৰ পৰা অভিযোগ পাইছিলোঁ আৰু ময়ো নিজেও দেখিছোঁ। সাপ্তাহিক বজাৰত তাত মানে বহুত ভিৰ হৈ থাকে আৰু তেখেতৰ এই ৰাধেশ্যাম বোলা লোকজনৰ গাড়ীও সেই ৰাস্তাতে থোৱা হয়। তাৰ কাৰণে বজাৰ কৰা হাট বজাৰ কৰা মানুহৰ কাৰণে বহুত অসুবিধা হয়। আৰু ৰাইজৰ পৰা অভিযোগ পোৱাৰ লগে লগে মই তেওঁৰ লগত লগ কৰোঁ আৰু কওঁ যে আপোনাৰ এইটো সীমাটো বাঢ়ি গৈছে, মাটিটো আপুনি বেছিকৈ পেলাইছে, তো এইটো আপুনি নিজৰ সীমাত থ'ব লাগে। তো দুদিনমানৰ পাছত তেখেতে মোক কৈছে, নাই মই সেইটো ঠিক কৰিলোঁ বুলি। তেতিয়া মই চাইছোঁ যে একচুৱেলি তেখেতৰ যিটো ছাজা আছে, ছাজাৰ পৰা অলপ দূৰলৈকে মানে মাটিটো পৰি আছে। তো মই কৈছোঁ এইটো আপোনাৰ সীমা হ'ব নালাগে। তেতিয়া তেখেতে কৈছে, নাই এইটো মোৰ আগৰ পৰা এইটো সীমা। তো সেইটো কাৰণে সীমাৰ কথাটো অহাৰ লগে লগে ৰাজ্যৰ ফালৰ পৰা এটা আমাৰ চক্ৰ বিষয়া মহোদয়লৈ এটা চিঠি প্ৰেৰণ কৰা হৈছিলে। তাত ময়ো তাত চহী কৰি প্ৰেৰণ কৰি দিছিলোঁ চক্ৰ বিষয়া মহোদয়লৈ। তাৰ পাছত চক্ৰ বিষয়া মহোদয়ে আজি মণ্ডল পঠিয়াইছে, লাটমণ্ডললৈ আহি কিনে চাইছে। এতিয়া সীমাটো ক'ৰলৈকে কি আছে এতিয়া লাটমণ্ডলে ওলাই দিব আৰু। মই বিশেষকৈ নটিছ দিয়া নাই, মই মৌখিকভাৱে কৈছিলোঁ তেখেতক। মই দুবাৰমান আগতো কৈছোঁ, মৌখিকভাৱে কৈছোঁ। তেখেতে এনেই হাতাই দিম বুলি মানে মই ছাইড কৰি দিম বুলি কৈছিলে, কিন্তু অৱশেষত নকৰাৰ কাৰণে এইটো আমি চক্ৰ বিষয়া মহোদয়লৈ এইটো পঠিয়াবলগীয়া হ'ল। আজি আৰু এটা কথা আমি আহোঁতে লক্ষ্য কৰিছোঁ, যিহেতু তেওঁৰ গাড়ী ৰাস্তাটোৰ কিন্তু একদম সোঁমাজত আছে। এতিয়া আমাৰ আহিবলৈ সেই পথেৰে কিন্তু আমি বাইক লৈ আহিছিলোঁ, বাইক লৈ আহোঁতে আমাৰ যথেষ্টখিনি আমাৰ অসুবিধা হৈছিল, যিহেতু তাত নতুন মাটি পেলাই থোৱা আছে আৰু পিছল হৈছে, বোকা হৈছে, অত্যন্ত বোকা হৈছে। এনে ক্ষেত্ৰত সেই অফিচিয়েলি যিবিলাক মানুহ আহিব বন বিভাগৰ কাৰ্যালয়লৈ বা বেকচাইডৰ যি বজাৰ আমাৰ বহে সাপ্তাহিক, তেওঁলোকৰ বা অন্যান্য যিবিলাক পিছফালে গাঁওবাসী আছে, তেখেতলোকৰ বাৰু এনেকৈ ধৰণৰ কিবা তেখেতলোকৰ কষ্ট নহ'বনে বাৰু? নাই, সেইটো কষ্ট হ'ব। সেইটো কাৰণে তাক বাৰে বাৰে আমি কোৱা হৈছিলে যে আপুনি গাড়ীখন অলপ ছাইড কৰি ৰাখিব, এই ৰাস্তাত নাৰাখিব বুলি। এই ক্ষেত্ৰত আপোনালোকে পুলিচ প্ৰশাসনৰ সহায় লোৱা নাছিল কি? নাই, আমি পুলিচ প্ৰশাসনৰ সহায় লোৱা নাই। আমি মানে মৌখিকভাৱে জনাইছোঁ তেখেতক, আৰু যদি তেখেতে নামানে তেতিয়া আমি চক্ৰ বিষয়া কাৰ্যালয়লৈ আমি জনাব লাগিব। কেলে মাটিৰ ৰাস্তাৰ ক্ষেত্ৰত কথা আছে আৰু সীমাৰ কথা আছে, তো আমি চক্ৰ বিষয়া মহোদয়লৈ জনাইছোঁ এইটো কথাটো। নিশ্চয় আপুনি হয়তো মনত আছে আপোনাৰ, যিহেতু আপোনাৰ ঘৰলৈ অহা যিটো পথ আছে, হয় হয়, সেই পথটো এই সময়ত কিন্তু ইয়াৰ যি সৈন্য বাহিনীৰ লোক আছে, হয় হয়, ভাৰতীয় সেনাৰ লোক আছে, তেখেতলোকে ব্লক কৰি দিলে। হয় হয়, আপোনালোকে এটা কথাই মনত ৰাখিছিল, হয়তো আছে আপোনালোকৰ, যিহেতু সেই সময়ত আপোনালোকে আমাৰ মিডিয়াৰ সহায় বিচাৰিছিল। আমি মিডিয়াই যথেষ্ট কষ্ট কৰি আমাৰ মিডিয়াৰ যিবিলাকে ইয়াতে আমি ৰিপৰ্টাৰ আছোঁ, যিবিলাক সাংবাদিক আছোঁ, তেওঁলোকৰ যি অটুট চেষ্টাত, এই চেষ্টাত আপোনালোকে পুনৰ পথটো মুকলিভাৱে পালে, আজি ইণ্ডিয়ান আৰ্মিয়ে খুলি দিবলৈ বাধ্য হ'ল। এই ক্ষেত্ৰতে আপুনি যিহেতু নিজে ভুক্তভোগী, তো ইয়াৰ পৰ্যায়ত আপুনি ভাবি চাওক তাৰ পিছ ছাইডৰ সেই ৰাস্তাটোৰ পিছফালৰ মানুহখিনি কিমান ভুক্তভোগী হ'ব পাৰে। হয় হয়, এই ক্ষেত্ৰতে আপুনি আৰু কিমান ওপৰলৈ যাম বুলি ভাবিছে, যদি SDC তাত কেনেবাকৈ কেছটো অকণমান
না মোর বিশ্বাস আছে, মোর বিশ্বাস আছে যে এই এস ডি সারের পর এই সলভ হয়ে যাব। না মানে সময়সীমা মানে আজি লাট মণ্ডল অহার পাছত এটা লাট মণ্ডলজনে রিপোর্ট লৈ গৈছে, এটা অফিসিয়ালি তেখেতক এটা নোটিশ দিয়া হবো। কিমান সময়ের ভিতর বলে জানাইছে? না আজি মোক জানা মতে অতি সোনকালে বলে কৈছে, এক সপ্তাহ ভিতর তেখেতক নোটিশ দিয়া হবো নাকি? ধরনের ব্যবস্থা গ্রহণ করেছে বা কেন ধরনের ব্যবস্থা গ্রহণ করি বলে হয় আপনাদের নিজেও মন করেছে দেখিছে বাৰু আৰু হেৰি প্ৰত্যক্ষও কৰিছে যে ৰাস্তাটো কিমান বহল আছিল আৰু এতিয়া কিমানখিনি ঠেক হৈ পৰিছে। আপুনি দেখিছে ৰাস্তা দুই এটা পাৰত তেওঁলোকৰ গাড়ী ৰাখিছে, তাৰপিছতে তেওঁলোকে শৌচাগাৰৰ যোনটো আপোনাৰ টেংকি বনাইছে, তো তাৰপিছত ৰাস্তাটোৰ আধা মাটিখিনি দখল কৰি ল'লে। দখল কৰাৰ পাছত এতিয়া আপুনি নিজে মন কৰিছে এইফালৰ ইমান ডাঙৰ আপোনাৰ গোটেই গাঁও এখন আছে, লগতে আপোনাৰ ফৰেষ্ট অফিচটো আছে, লগত আমাৰ ফৰেষ্ট আই বিটো আছে, লগত আমাৰ দেওবৰীয়া সাপ্তাহিক বজাৰখন আছে, তো এই গোটেই মানুহখিনি বিৰাট আপোনাৰ এটা দিগদাৰ হৈ পৰিছে যোৱাত। তো আজি আমি লেখাপানী যুৱ সমাজ ও পুথিভঁৰালৰ গোটেই ল'ৰাখিনিয়ে মিলি তো এই ৰাস্তাটো ওপৰত আমি উপৰিও বিভাগীয় ওচৰত মানে তো তাত আমি দৰখাস্ত কৰিছোঁ, লগতে আমি শুনিছোঁ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টেও কৰিছে বুলি। এই ব্যৱসায়ীজনৰ নাম কি? বয়সজনের নাম রাধেশ্যাম আগরওয়াল বলে জানো। আপনাদের আগতে অবগত ভূমিকা পালন করে আসলে আপনাদের নে আপনাদের অবগত না? আসলে রাতে রাতে বনায় এইটা গাড়ি কন আর রাখি তাত রাতে রাতে বনাইছে। ইয়াতে গাঁওবুড়া আছে নিশ্চয়? এখন আছে আছে, হয় আমি জানাইছো গাঁওবুড়াক, জানাইছো সরকারি গাঁওবুড়া, হয় জানাইছো। তেখেতলোকে কি ব্যবস্থা হাতত লব? এতিয়া আমি বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত আমি জনাইছোঁ, জনোৱাৰ পাছত এতিয়া কি কৰে আমি নাজানো, কিন্তু তেওঁলোকে আশ্বাস দিছে যে আমাক পৰহিলৈ ভিতৰত এখন নটিচ পঠিয়াব তেওঁলোকলৈ, ৰাস্তাটো খালী কৰি দিয়ে। তৎসত্ত্বেও আজি যোৱা 9-8 তাৰিখে এখন ছাব ডিভিজনেল অফিচাৰ মাৰ্কেটলৈ এখন আমি ৰেঞ্জ অফিচাৰ তৰফৰ পৰা এখন আবেদন জনোৱা হৈছে যে উক্ত সম্পৰ্কত এক উচিত ব্যৱস্থা কাৰ্য ব্যৱস্থা ল'ব কাৰণে আবেদন জনোৱা হৈছে। ইতিমধ্যে তেওঁলোকে কিন্তু ৰাস্তাটো প্ৰায় ঠেলি ঠেলি তাত দুটাকৈ ছেফটি টেংকি বনোৱা বুলি শুনিছোঁ লেটিনৰ বাবে, তো এই ক্ষেত্ৰতে আপুনি কি ক'ব? আপোনালোকৰ ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা তেওঁক কিবা জনোৱা হৈছিল নেকি, অনুৰোধ কৰা হৈছিল নেকি যে আপোনালোকে এই কাম কৰিব? এই ক্ষেত্ৰত আমি কৈছোঁ আগতেও পৰৱৰ্তী সময়তো তেখেতলোকক ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এখন দৰখাস্ত দিয়া হৈছিলে লিখিত হিচাপে, কিন্তু তেওঁ কোনো গুৰুত্ব প্ৰদান নকৰিলে যে হয় দেখা চৌপাৰ্থত তেখেতলোকে এটা গাঁত খান্দি পায়খানা সৃষ্টি কৰা আমাৰ পৰিলক্ষিত হৈছে। এতিয়া কথা হ'ল এই ৰাস্তাটো যদি তেওঁলোকে এনেদৰে ঠেলি ঠেলি আনে ভৱিষ্যতে আপোনালোকৰ এই কাৰ্যালয়লৈ, যিহেতু আপোনালোকে ক'ৰবাত কাঠ সৃষ্টি কৰিলে, ক'ৰবাত বালি শিল সৃষ্টি কৰিলে আপোনালোকৰ ডাঙৰ ডাঙৰ গাড়ী এইটো পথেৰে দি সোমাবলগীয়া হয়, আৰু যিহেতু ৰাস্তাটো যদি চেপা খাই আহে তেন্তে আপোনালোকৰ অসুবিধাৰ সৃষ্টি নহ'ব নে? নিশ্চয় হ'ব, সেইটো চৌপাৰ্থত এইটো সকলোৰে এইটো জনা কথা যে এটা ৰাস্তাটো সদায় বহল কৰিবৰ কাৰণে আমি চেষ্টা কৰিব লাগে, কিন্তু সংকীৰ্ণ কৰাটো কেতিয়াও কথা নহয়। গতিকে তেখেতে কি কাৰণে এনেকুৱা কাম কৰিছে এই বিষয়লৈ আমি ইতিমধ্যে আমি কৰ্তৃপক্ষক বা ছাব ডিভিজনেল অফিচাৰক আমি জনাইছোঁ, গতিকে অনতিবিলম্বে এক উচিত ব্যৱস্থা ল'বৰ কাৰণে আপোনালোকৰ তৰফৰ পৰা মই অনুৰোধহে জনাইছোঁ। বিশেষকৈ মাটিৰ সংক্ৰান্তত এটা কথা ক'ব পৰা যায়, এটা কথা ক'ব পৰা যায় যিহেতু এছ ডি চি সম্পূৰ্ণৰূপে মাটিৰ মালিক বুলি জনা যায় মহকুমাটোত, গতিকে এছ ডি চি ছাৰো কিবা জনা হৈছে? এছ ডি চি ছাৰক আমি জনোৱা নাই, কিন্তু কথা হ'ল কি ইতিমধ্যে মণ্ডল আহিছে বুলি আমি গম পাইছোঁ, কিন্তু আমি যি ছাব ডিভিজনেল অফিচাৰ যিজনৰ মহকুমা ডিপুটি মই বিশেষকৈ তেখেতলোকে আমাৰ ৰেঞ্জ অফিচাৰে তেখেতক এখন আবেদন জনাইছে যে এই সংক্ৰান্তত ৰাস্তাটোৰ ওপৰত এক উচিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে তেখেতে আবেদন জনাইছে। আচ্ছা, যিজন ব্যক্তিয়ে ইয়াত এই মাটি দখল কৰিছে, সীমা ঠেলিছে বা তেখেতৰ দখল কৰিছে, কোন হয় বাৰু তেখেত, তেখেতৰ নাম জানে নেকি? ঠিক মই তেনেকৈ নাজানো, ইয়াত আমি বৰ বেছি পুৰণা মানুহ নহয়, তথাপিও তৎসত্ত্বেও আমি গম পাইছোঁ যে ৰাস্তাটো এনেকুৱা এটা তাৰমানে গৰ্হিত কাম যে কৰিছে সেইটো আমি জানিছোঁ, গতিকে সেই মানুহজনেই ব্যৱসায়ী বুলি জানো আৰু ওচৰতে আছে নেশ্যনেল হাইৱে কিনাৰত, আৰু এই কিনাৰতে তেখেতৰ দোকান আৰু তেখেতৰ লগতে সংলগ্ন ঘৰ ব্যৱস্থাও আছে আমি দেখিছোঁ,
কিন্তু এনেই আমি জনা চৌপাঠত ৰাধেশ্যাম কি আগৰৱালা লিখে নে কি লিখে মই ইমান ভালকৈ নাজানো। ৰাধেশ্যাম আগৰৱালা জাগনৰ ব্ৰাহ্মন্ত চেতিয়া ৰিপৰ্ট অসম টুডে।